অথ হ'ল কি প্ৰথম কথা কি হাজত হিন্দু মুছলমান নাই এক নম্বৰ কথা আৰু নহওঁ মই হিন্দু নহওঁ মুছলমান এই ভাৰতত জন্ম পাইছোঁ মই ভাৰতীয় সন্তান কোন হেৰা হিন্দু কোন মুছলমান সকলোৱে এক আল্লা বা ঈশ্বৰৰ সন্তান যে আজি ইছলামধৰ্মীৰ লগৰ এইটো পবিত্ৰ মাহ ৰমজন্মা মই এই আজি নহয় আজিৰ পৰা প্ৰায় বিছ বছৰ ধৰি মই মছজিদে মছজিদে যাওঁ আৰু আজিৰ পৰা সাত বছৰ পঞ্চাছটা মছজিদত যাওঁ প্ৰথম মই কিন্তু আমাৰ ওচৰতে খানকা এখন আছে তাত যাওঁ বঙলপাৰাত সিদিনাই মই প্ৰথম দিনা আৰম্ভণি কৰোঁ আৰু ঘৰতে ৰজাৰখানা পাতোঁ আৰু আজি হিন্দু মুছলমান কৰি থাকিলে নহ'ব মানুহ কৰিব লাগে মানুহ আমি প্ৰত্যেকে যে মানুহ সেই মানুহটো কৰিব লাগে আৰু মই বিশেষ পদক্ষেপ এইটো লোৱাৰ এটাই কাৰণ সকলো হিন্দুৱে হওক বা মুছলমানেই হওক তেখেতসকলে আমাৰ হাজৰ আদৰ্শ ল'ব লাগে যি হাজত কোনো হিন্দু নাই মুছলমান নাই জোন খ্ৰীষ্টান নাই মানুহ আছে গতিকে এই মানুহৰ যিটো মানৱতা এইটো কৰাৰ কাৰণে মই ওলাই আহিছোঁ মই কাৱৰ বহাত গৈছোঁ ৰঙিয়াৰ হাওৰচৰ মছজিদটোত গৈছোঁ তাৰপিছত আপোনাৰ এই মই সিমানখিনি কাৱৰ বহাৰ অকণমান এৰি আহি খুন্দি গ'লে নেকি সেইখন তাতেও গৈছোঁ যাই আহি এইখিনি পাইছোঁ এইখিনি আমাৰ হাজো মুছলিম পুথি এই মুছলিম বুদ্ধিত আহি মই উপস্থিত হৈছোঁ চাওক মোৰ জন্মদিনৰ দিনা মই কৰণ এখন দিওঁতে মোক পাগল বুলি কৈছে কৰণ দিওঁতে হয় যিজন ব্যক্তিয়ে মোক জন্মদিনত পা পাগল বুলি কৈছে কৰণ দিয়াৰ কাৰণে মই ইছলাম ধৰ্মক সন্মান কৰিহে কোৰণখন দিছিলোঁ বা কোৰণ দিছোঁ বা সেই ধৰ্মটোৰ প্ৰতি মই মোৰ এটা মোৰ ওচৰতে যিহেতু ইছলাম ধৰ্মৰ লোক আছে মই ইছলাম ধৰ্মীয় সমাজখনৰ লগত চলি আছোঁ হিন্দু লগতো চলি আছোঁ মই পবিত্ৰ মছজিদ এটাৰ কাৰণে যদি কোৰণাখন দিয়াৰ কাৰণে মাদ্ৰাছাত দিয়াৰ কাৰণে যদি মই পাগল হওঁ মই এনেকুৱা পাগল হাজৰ বা হ'ম আৰু মই কি জানো মই এটা হাতী মই হাতীটো যাই আছোঁ পিছৰ পৰা কুকুৰে ভুকাইছে মোৰ চাবৰ সময় নাই মোৰ কথা কি হিন্দু মুছলমান জৈন খ্ৰীষ্টান সকলোৱে একমাত্ৰ সন্তান সকলোৱে মিলি থাকিব লাগে সকলোৱে মিলন ভূমিত থাকিব লাগে আৰু এই মিলন কৰাৰ কাৰণেই মই এই প্ৰচেষ্টা চলাইছোঁ হাজৰ পৰাই এটা কথাই বিশ্ববাসীয়ে জানিব লাগে যে হিন্দু মুছলমান জোন খ্ৰীষ্টান কৰি থাকি লাভ নাই মানুহৰ এটা মানুহক সকলোৱে মানুহ হৈ থাকক ভাতৃত্ববোধৰে সকলোৱে জীয়াই থাকক হিন্দু মুছলমান কৰি থাকি থাকি কোনো হিংসাৰ বিষয়বস্ত বিয় পাব নালাগে কোৰণ দিয়াৰ কাৰণে বিল যদি এজন হিন্দু ইছলাম ধৰ্মৰ মানুহে চাওক যিজন মানুহে বিতৰ্ক কৰিছে তেওঁ হিন্দু মন্দিৰত যায় হিন্দুৰো ভোট লৈছে হিন্দু দুৰ্গা পূজাত যায় হিন্দুৰো ভোট লৈছে সেইজন মানুহে কিন্তু দুৰ্গাত ইছলামত কিন্তু হিন্দুৰ পিন্ধা মানা আছে তেওঁ পূজাত যাব পাৰে কিন্তু হিন্দুৰ পিন্ধা মানা আছে কি সেনেকুৱা মানুহক যদি বিতৰ্ক কৰি কয় মোৰ তাত আপত্তি নাই